ভুলৰ মূল শব্দ হৈছে চাৰিটা চাৰিটা চাৰিটাৰ ভিতৰত আপোনাৰ আমি যেনেকে এ বি চি ডি পঢ়ো হয় আমি এ বি চি ডি পৰা আমি গোটেই এলফাবেট আমি লিখিব পাৰো গোটেই হয় হয় মানে হয় তেতিয়াহ'লে আমি ইয়াত ঘেন খিত দাম দাচাৰ পৰা আমি গোটেই চাপত নিব যাব হয় এতিয়া প্ৰথম হৈছে মূল শব্দ হৈছে ঘেন হয় আনুষাংগিক বোল আপোনাৰ হৈছে ৰগৰ টোকৰ চুচনি চাপৰ ৰগৰ নহলে ঢোল ফুৱলা নহয় টোকৰ নহলে ঢোল ফুৱলা নহয় চুচনি নহলে নহব চাপৰ নহলে নহব এতিয়া মই ৰগৰ পৰা কৈছো এয়া হৈছে ঢোলৰ ৰগৰ ঘেন খিত দাওঁ দাচাৰ পৰা আমাৰ গোটেই বিহুখন মানে ঢোলৰ গোটেই হেৰিটো চলি যাব তাৰপিছতে মই কৈছো ঢোলৰ মানে আনুষাংগিক বোল আপোনাৰ হৈছে ৰগৰ টোকৰ চুচনি চাপৰ ৰগৰ নহলে ঢোল ফুৱলা নহয় টোকৰ নহলে ঢোল ফুৱলা নহয় চুচনি নহলে নহব চাপৰ নহলে নহব এতিয়া মই ৰগৰ পৰা কৈছো এয়া হৈছে ঢোলৰ ৰগৰ ঘেন খিত দাওঁ দাচাৰ পৰা আমাৰ গোটেই বিহুখন মানে ঢোলৰ গোটেই হেৰিটো চলি যাব তাৰপিছতে মই কৈছো ঢোলৰ মানে আনুষাংগিক বোল আপোনাৰ হৈছে ৰগৰ টোকৰ চুচনি চাপৰ ৰগৰ নহলে ঢোল ফুৱলা নহয় টোকৰ নহলে ঢোল ফুৱলা নহয় চুচনি নহলে নহব চাপৰ নহলে নহব এতিয়া মই ৰগৰ পৰা কৈছো এয়া হৈছে ঢোলৰ ৰগৰ ঢোলৰ চাপৰ